আজি আকৌ মাছৰ ৰেচিপি এটা লৈ আহিলোঁ আৰু মই এই ৰেচিপিটো চন্দা মাছ দি বনাইছোঁ। আপোনালোকে যিকোনো ধৰণৰ ডাঙৰ মাছ দি বনাব পাৰিব আৰু ৰেচিপিটো একদমেই সহজ হয় আৰু সহজ যেনেকৈ হয় খাবলৈও তেনেকৈ সোৱাদ লগা হয়। আৰু এটা কথা কৈ থওঁ দেই, আপোনালোকে বাৰু মোৰ ভিডিঅ'টো ইউটিউবত চাইছে নে ফেচবুকত? যদি ইউটিউবত হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই। আৰু যদি ফেচবুকত চাইছে তেতিয়াহ'লে মোৰ পেজটো ফ'ল' কৰি থৈ যাব। তেতিয়াহ'লে ব'লক এতিয়া পোন্ধৰ বনাই প্ৰণালীৰ ফালে আগবাঢ়োঁ। প্ৰথমে তাৰ বাবে মই মছলাখিনি ৰেডি কৰি ল'ম আৰু এইখিনিত যে ইয়াত মই কি মছলা দিছোঁ ছাইডত লিখি দিম দেই, নহ'লে আকৌ এনেই কোবোৰ কৈ মেলি থাকিলে টাইমটো সময়টো যাব আৰু ভিডিঅ'টো দীঘলীয়া হ'ব। আৰু এইখিনি মই গৰম পানী 10 মিনিটৰ একেবাৰে উতলা গৰম পানী 10 মিনিটৰ আগতে তিয়াই থৈছিলোঁ আৰু তাৰ পাছত সুন্দৰকৈ মিক্সি জাৰত দি পেষ্ট এটা ৰেডি কৰি ল'ম। এইফালে কেৰাহীখনত মিঠাতেল দি দিলোঁ আৰু তাৰপাছতে এই মাছখিনি মই নিমখ হালধি আৰু অকণমান জলকীয়াৰ গুড়ি দি সানি থৈছিলোঁ আৰু সেই সানি থোৱা মাছকেইপিচ এতিয়া ধুনীয়াকৈ ইলুটি সিলুটি কৰি ভাজি ল'ম। আৰু মাছখিনি বহুত বেছিকৈ ভাজিব নালাগে, অকণমান ইলুটি সিলুটি কৰি ভাজিলেই হৈ যাব। আৰু সেই যে মছলাখিনি মই তিয়াই থৈছিলোঁ সেইখিনি বাৰু আমি বাৰু মিক্সি জাৰত দিয়ে আজিকালি ভাজোঁ মানে পিচি লওঁ, ভুলকৈ কৈ দিছোঁ দেখিছেনে বাৰু, ভাজি লওঁ কিন্তু পটাত যে পিচিলে আগতে মাহঁতে পটাত পিচি পিচি বনাইছিলে সেই মছলাবোৰ ইমান সোৱাদ হৈছিলে। আজিকালি অৱশ্যে আমি অকণমান পটা নোহোৱাও হ'ল আৰু আমিও মানুহবোৰ এলেহুৱাও হৈ গ'লোঁ আৰু আমাৰ ওচৰত সময়ৰো অভাৱ হৈ গ'ল। আৰু ইয়াত দেখিছেনে কথা কওঁতে কওঁতে মোৰ মাছকেইপিচ ভাজি লোৱা হৈয়ে গ'ল আৰু সেই তেলখিনিতে মই এতিয়া দি দিছোঁ। ইয়াত আপোনালোকে পিঁয়াজ বা আদা নহৰু পেষ্ট সেইবোৰো দিব পাৰে ইচ্ছা কৰিলে, কিন্তু মই একদম চিম্পুলকৈ এনেকৈয়ে বনাওঁ আৰু এনেকৈয়ে খাবলৈ বিৰাটেই টেষ্টি হয়। আচলতে মই কোৱা নাই দেই, ঘৰৰ সকলোৱে খাই ভাল পায়, যিহেতু সকলোৱে খাই ভাল পায় তেতিয়াহ'লে মানে টেষ্টিয়ে হয়। আৰু এয়া বিলাহীখিনি ইলুটি সিলুটি কৰি অকণমান সময় ভাজি ল'লোঁ আৰু এয়া হ'লেই বিলাহীখিনি কিমান পৰ্যায়লৈকে ভাজিছোঁ আপোনালোকে ভিডিঅ'টো দেখিতো গমেই পাইছে। তাৰপিছতে হালধি দি দিলোঁ জোখমতে আৰু এতিয়া সেই আগত যে দেখাইছিলোঁ মছলাখিনি সেই মছলাখিনিত সুন্দৰকৈ পেষ্ট কৰি লৈছিলোঁ। তাৰপাছতে সেইখিনি দি দিলোঁ। এতিয়া অকণমান জলকীয়াৰ গুড়ি দিছোঁ, এইটো ৰঙা জলকীয়াৰ গুড়ি মানে কাশ্মীৰ চিলি নহয় দেই, জ্বলাৰ বাবে যোনটো সেইটোহে হয়। আৰু এইখিনি দিয়াৰ পাছত এইখিনি অকণমান সময় 2-3 মিনিটমান সময় ল' ফ্লেমত দি এনেকৈ ভাজি ল'লোঁ। তাৰপিছতে অলপ পানী দি দিলোঁ জোখমতে আৰু পানীখিনি যিহেতু এইখিনি মই কাৰী টাইপত নবনাওঁ, অকণমান গ্ৰেভিৰ নিচিনাকৈ বনাম সেইকাৰণে সেই গতিকে বহুত বেছি পানী দিয়া নাই। আৰু 2-3 পিচমান আলুও দি দিলোঁ জোখমতে, নিমখ দি দিলোঁ আৰু আলুখিনি আপোনালোকে সেই মাছ ভজাৰ পাছত যিকণ তেল থাকি যায় তেতিয়াও ভাজি ল'ব পাৰে দেই, মই এনেকৈ দি দিছোঁ বা আপোনালোকে আগতেও ভাজি ল'ব পাৰে। তাৰপাছতে এতিয়া ঢাকনখন মাৰি 2-3 মিনিটমান ল' মিডিয়াম ফ্লেমত দি অকণমান এইখিনি উতল আহিবলৈ দিলোঁ। উতল অহাৰ পাছত মাছকেইপিচ দি দিলোঁ, মাছকেইপিচ দিয়াৰ পাছত ঢাকনখন মাৰি আৰু 2-3 মিনিটমান একেবাৰে ল' ফ্লেমত দি থৈ দিম, যিহেতু মাছখিনিওতো অকণমান মাছৰ সোৱাদটো তেতিয়াহে গ্ৰেভিখনলৈ যাব সেইবাবে। এতিয়া 2-3 মিনিটমান হৈ গ'ল, বহুত সময়ো নালাগে, ইয়াত দেখিছেনে সুন্দৰ মাছৰ গ্ৰেভি ৰেডি হৈ গ'ল। এতিয়া শেষত ধনিয়া পাত অকণমান কাটি দিলোঁ আৰু গৰম গৰম ভাতৰ লগত জুতি ল'লোঁ। আপোনালোকেও যদি এনেকৈ বনাই খোৱা নাই বা যদি আপোনালোকে নতুন ৰান্ধনি পাকঘৰ নতুনকৈ সোমাবলৈ ষ্টাৰ্ট কৰিছে তেতিয়াহ'লে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব, নিশ্চয় সকলোৱে ভাল পাব বুলি মোৰ বিশ্বাস। তেতিয়াহ'লে আজিলৈ বাই বাই, লগ পাম আন এটা ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে সকলোৱে ভালে কুশলে হাঁহি থাকক।